স্বাগতম জানাইছো বিৰতিৰ পিছত মোৰ সৈতে আছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া বহুত আমি বিষয়ে কথা পাতি আছো ৰাষ্ট্ৰীয় ৰাজ্যিক প্ৰেক্ষাপটৰ পৰা এটা কথা কিন্তু ঠিক যে আপোনালোক আহিল আপোনালোকে ভাৰতীয় জনতা পাৰ্টিত যোগ দিলে আপোনালোকৰ প্ৰতিপত্তি বাঢ়িল ডাঙৰ ডাঙৰ দায়িত্ব পালে বিধায়ক হ'ল মন্ত্ৰী হ'ল কিন্তু পুৰণা বহুতক বা পুৰণা যথেষ্ট একাংশক আপোনালোকে খুব যেনেধৰণে আপোনালোকে সন্মান দিব লাগিছিল বা দায়িত্ব দিব লাগিছিল বা লগতে লৈ চলিব লাগিছিল চলিব যেন পৰা নাই আপুনি মানে মই কথা পাতিছোঁ মৃণাল শইকীয়া কথা কৈছোঁ বা এনেকুৱা আপুনি নিজেও জানে আপোনাৰ সমষ্টিত আপোনাৰ পূৰ্বৰ বিধায়কজন তেখেতো কিমান অসন্তুষ্ট হৈ ৰাজহুৱাভাৱে কৈ আছে ক'ৰবাত ক'ৰবাত আপোনালোকৰ এই ক্ষেত্ৰত আপোনালোকৰ ভুল হৈছে একেলগে লৈ চলাৰ দৰকাৰ আছিল উচিত আছিল এই কথাটো হ'ল যে কোনোৱে একেলগে লৈ চল নচলা বুলি ক'লে ভুল হ'ব আৰু এই গোটেই পুৰণা নতুনৰ যিটো সমীকৰণ বা অংক কৰি থকা হয় সংবাদ মাধ্যমত চলি থাকে এই পুৰণা নতুনৰ সমীকৰণটো কাৰ লগত পুৰণা কোন আৰু নতুন কোন আচলতে পুৰণাৰ সংজ্ঞাটো কি যে দহ বছৰ হ'ল বিশ বছৰ হ'ল পঁচিছ বছৰ হ'ল পুৰণা আমাৰ অসমত আকৌ কাট অফ ইয়াৰ এটা থাকে নহয় কাট অফ ইয়াৰ ইয়াৰটো কোন আপোনালোকে ক'ব আপোনালোকৰ এতিয়া এই কথাটোৱে আপোনালোকে যদি সুধে পুৰণা আৰু নতুনৰ কাট অফ ইয়াৰ অসমত বেলেগ একো নাই এই যিটো সংবাদ মাধ্যমত বা বিভিন্ন মানুহে যিটো আলোচনা কৰি থাকে পুৰণা নতুন এইটোৰ কাট অফ ইয়াৰটো হ'ল হিমন্ত বিশ্ব শৰ্মাৰ লগত অহা মানুহখিনি নতুন আৰু বাকী মানুহখিনি পুৰণা আমি হিমন্ত বিশ্ব শৰ্মাৰ ধাৰণাটো তেনেকৈ তেনেকুৱাই কাৰণ আপোনালোকে কেতিয়াও তপন গগৈক নতুন বুলি নকয় তপন গগৈ মোতকৈ পিছত জইন কৰিছে নৱদলক কেতিয়াও পুৰণা নতুন বুলি নকয় নৱদলৈ মোতকৈ পিছত জইন কৰিছে হয় নাই নাই তপন গগৈ আছুৰ পৰা আহিল বা নৱদলৈ এ জি পিৰ পৰা আহিল পদ্ম হাজৰিকা এ জি পিৰ পৰা আহিল এইসকলক কেতিয়াও নতুন বুলি নকয় নতুন বুলি কাক কয় জয়ন্ত মল্ল বৰুৱাক পীযুষ হাজৰিকাক পল্লৱ লোচন দাসক আমি কেতিয়াই নতুন হয় নে নহয় কওক এতিয়া আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত নজন বিধায়ক আহিছিলোঁ তাৰে এজন বিধায়ক গুচি গ'লগৈ আবুদাহেৰ বেপাৰী দুৰ্ভাগ্যবশতঃ আমাৰ এজেণ্ডা ঢুকাই থাকিলে গতিকে আমি নজন বিধায়কৰ দুজন গ'ল সাতজন থাকে সাতজন থাকিলে এই সাতজন মানুহ আহি ইয়াত এডজাষ্ট হৈছোগৈ কাৰণ এই সাতজন বিধায়ক আহিছিলোঁ আৰু বিধায়ক এনেকুৱা নহয় যে আমি এটা দলত প্ৰতিষ্ঠিত বিধায়ক আমি আহি আমিও ষ্ট্ৰাগল কৰিছোঁ ময়ো প্ৰথমবাৰ আহি টিকট পোৱা নাই নহয় মই প্ৰথমবাৰ যেতিয়া ইলেকশ্যন আহিছোঁ 2016 চনত দলেতো মোক টিকট দিয়া নাই চেয়াৰমেন হৈ আছিলে কিন্তু দলৰ পাঁচ বছৰতো মই কোনোদিন এনেকুৱা ধৰণৰ মানে কেতিয়াও দলক ক্ষতি কৰা কথাটো মই এটাও কোৱা নাই কিয় টিকট নাই দিলা বুলি কোৱা নাই কিয় টিকট নাই দিলে মই সুধিছিলোঁ নেকি মইতো বিধায়ক হৈ আছিলোঁ মই বিধায়ক হিচাপে জইন কৰিছোঁ তাৰপিছত 16 চনত মোক টিকট দিয়া নাই মইতো ক'তো এষাৰো শব্দ কোৱা নাই পাঁচ বছৰ ধৈৰ্য ধৰিছোঁ দলে মোক দলৰ ভাইচ প্ৰেচিডেণ্ট বনাইছে যদি মই নতুনে আছিলোঁ মোক দলেতো ভাইচ প্ৰেচিডেণ্ট এটা দলৰ ৰাজ্যিক উপসভাপতি সৰু ডাঙৰ প্ৰশ্ন হৈছে সেইটো বস্তু মোক দিছে স্পক্সমেন প্ৰবক্তা দিছে দলে মোক কেবিনেট ৰেংক দি পেলাই এটা চেয়াৰমেন দিছে সুন্দৰভাৱে কাম কৰি আহিছোঁ এইবাৰ টিকট দিছে বিধায়ক হৈছোঁ এবছৰ মন্ত্ৰী হোৱা নাই এবছৰ পিছত মন্ত্ৰীও দিছে দলে বা মুখ্যমন্ত্ৰী ডাঙৰে মন্ত্ৰীৰো দায়িত্ব দিছে কাম কৰিছোঁ ইয়াত ক্ষোভ অসন্তুষ্টিৰ কথা নাই এতিয়া কিছুমান মানুহে ক্ষোভ অসন্তুষ্টিটো নাপালে কৰি থাকে তেওঁলোকে নাপোৱাৰ ক্ষোভ অসন্তুষ্টিটো পুৰণা নতুন পুৰণা নতুনটো কাৰ লগত কৰে অকল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত অহা এইকেইজন মানুহ নতুন বাকী চব পুৰণা আমাতকৈ দুইমাহ আগত আহিলেও পুৰণা ছয়মাহ পিছত আহিলেও পুৰণা দুই বছৰ পিছত আহিলেও পুৰণা আমি কেইজন নতুন এই যুক্তিটো কিন্তু হয় আপোনালোকৰ এইটো এই ধৰণৰ এটা যুক্তি কৰি থাকে এতিয়া চাওক আজি আপুনি যদি গোটেই সংসদৰ লিষ্টখন ওলাই লয় এই 11 জন যে জিকিলে তাৰে 9 জন যে সংসদ ইয়াত নতুন আৰু পুৰণাৰ হিচাপ কৰকচোন অসমত এই যে গোটেই বিধায়ক আছে শুক্লবৈদ্য ডাঙৰীয়া পুৰণা ৰঞ্জিত দত্ত ডাঙৰীয়া পুৰণা বিজুলী কলিতা মেধি পুৰণা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া পুৰণা নতুন নতুন কোন কৃপানাথ মল্লা আগৰ বাৰ কৃপানাথ মল্লা আমাৰ লগত আপোনালোকৰ লগত কৃপানাথ মল্লাক বাদ দি বাকীটো চব আগৰে মানে আৰু প্ৰধান দাকো ধৰিলোঁ আমি প্ৰধান দাক আমাৰ লগত আহিল এই দুজন হ'ল ঠিক হ'ল পল্লৱেতো যোৱাবাৰ এইবাৰ টিকট লোৱাই নাই এইবাৰতো টিকট লোৱাই নাই পোৱা গতিকে কথাটো এনেকুৱা যে পুৰণা নতুন এনেকুৱা নাই আজি দলটোত অজস্ৰ পুৰণা মানুহ আছে নৱনিৰ্বাচিত সাংসদৰ লিষ্টখনত এইটো কথা হয় যে 7 জন পুৰণা মানুহে জিকি আহিছে পুৰণা তেতিয়াহ'লে সেইটো পুৰণা সংজ্ঞা বুলি পুৰণা সংজ্ঞাত জিকি আহিছে এতিয়া আপুনি বিধায়কৰ গোটেই লিষ্টখন ওলাই লওকচোন ওলাই লৈ পেলাই তাত চাওক চেয়াৰমেনৰ গোটেই পুৰণা লিষ্টখন ওলাই লওকচোন তাত নতুন আৰু পুৰণা কি আছে চেয়াৰমেন পদবী থকা মানুহ কিন্তু উজৰাপতি কৰি ঠেহ পাতি কৈ আছে চব পুৰণাই মানুহ কেৱল কিছুমান মানুহে নিজৰ যোগ্যতা নাই বা নিজক এফিচিয়েঞ্চিৰ কাৰণে বা নিজৰ কিবা কাৰণত
এডজাস্টমেণ্ট সিস্টেমত আহিব পৰা নাই তেওঁলোকে এইবিলাক কথা কৈ থাকে। দলৰ প্ৰাক্তন সভাপতি কেন্দ্ৰীয় মন্ত্ৰী এজনে কথা কৈছে, এটা চাওক, এটা প্ৰাক্তন সভাপতি কেন্দ্ৰীয় মন্ত্ৰী, তেওঁকতো দলে যথেষ্ট দিছে দিছে, তেওঁতো নিদিয়া বুলি ক'ব নোৱাৰে। আজি যিসকল মানে এই ধৰণৰ কথাবিলাক কৈ আছে, এই কথাবিলাক কোৱা মানুহবিলাকৰ কথাবিলাক শুনি চাবচোন, এনে আবেগেৰে কোৱা কথাটো নহয় নহয়, সঁচা কথাটো কি আচলতে। আজি আপুনি আমাৰে প্ৰাক্তন বিধায়কজনে কেতিয়াবা কেতিয়াবা কৈ থাকে যে তেওঁক গুৰুত্ব নিদিয়ে, অমুক নিদিয়ে। আৰে মই যেতিয়া প্ৰাক্তন বিধায়ক আছিলোঁ, তেওঁ যেতিয়া বিধায়ক আছিল, তেওঁ এবাৰ নিজক সুধি চাওকচোন মোক কিমান গুৰুত্ব দিছিল তেওঁ, কোনখন বিজেপিৰ সভালৈ তেওঁ মোক মাতিছিল এবাৰ সুধি চাওকচোন, কেতিয়াওতো মতা নাই। গতিকে সেই সময়তো আমিতো ছাৰ্ভাইভ কৰি দলত সমি কৰি দলত চলি মেলি আহিছোঁ। গতিকে ইয়াত দলত কেতিয়াবা কি হয়, কেতিয়াবা আপুনি ক্ষমতাত থাকিব, কেতিয়াবা ক্ষমতাত নাথাকিব, দলৰ আইডিঅলজিত যেতিয়া বিশ্বাস কৰিব তেতিয়াহ'লে এই কামবিলাক কৰি গৈ থাকিব লাগে, দলে নিজে নিজে স্বীকৃতি। আৰু মই শুনামতে শুনামতে বিজেপিৰ সংবিধান সংঘ পৰিবাৰৰ নীতি আদৰ্শবোৰ পঢ়ি প্ৰথমতে পাত পাত কৰি তাৰপিছত বাকীসকলৰ মনত এইটো জাপি দিয়াৰ অন্যতম মানুহটো আপুনি আছিলে। নলবাৰীক ৰিপ্ৰেজেণ্ট, নলবাৰীৰ পৰা ডাঙৰ হৈছোঁ, নলবাৰীত এটা সংঘ পৰিয়ালৰ বা নলবাৰীত সেনেকুৱা ধৰণৰ এটা পৰিৱেশ আছিল যাৰ লগত মই সম্পৰ্কবিলাক ডেভেলপ কৰি লৈ জানি বুজি জ্যেষ্ঠ কাৰ্যকৰ্তা আছিল, যথেষ্ট জ্যেষ্ঠ কাৰ্যকৰ্তা আছিল। গতিকে সেইটো হয়, সেইটো নোহোৱা নহয়। গতিকে আপুনি পঢ়োৱাই বুজাইছিল সকলোকে? হয়, মই বিজেপি দলত আহিবৰ সময়ত মই বিভিন্নজনক কৈছিলোঁ যে দলটোত অহাটো আমাৰ কাৰণে বেলেগ বিকল্প নাই, বিজেপি দলটো কৰিলে আমাৰ কাৰণে ভাল, আদৰ্শগতে কাম কৰিব পাৰিম, জাতিটোৰ কাৰণে কাম কৰিব পাৰিম। আৰু বেছিকেলি আমি যিসকল মানুহ, আজি আপোনালোকে ক'ব পাৰে যে আমি কংগ্ৰেছৰ পৰা আহিছোঁ, সেইটো ক'ব পাৰে, কিন্তু আদৰ্শগতভাৱে কিন্তু মিল থকা মানুহ আমি। এনেকুৱা নহয় আজি বিজেপিৰ যিটো আদৰ্শ, মোৰ পৰিয়ালৰ, মোৰ মানে পূৰ্বপুৰুষৰ সেইবিলাকে আদৰ্শ, সেই আদৰ্শৰে আমি চলিছিলোঁ। হয়তো সময়ৰ সেই সময়ৰ ৰাজনৈতিক পৰিৱেশ পৰিস্থিতিৰ মাজত আমি গৈ কংগ্ৰেছ কৰিছিলোঁ, এইটো এটা বেলেগ চেপ্টাৰ। কিন্তু আদৰ্শগতভাৱে মোৰ পৰিয়াল, মোৰ অঞ্চলটো, মোৰ হেৰিবিলাক এনেকুৱা আদৰ্শৰ মাজতে থাকোঁ। গতিকে সেইকাৰণে আমি কেতিয়াও এই দলটোত খুব সুন্দৰভাৱে কাম কৰাৰ সুবিধা পাইছোঁ এই দলটোৰ মাজত, সেইকাৰণে আমাৰ অলপমান মিলটো বুজে। কিছুমান মানে অনাহকতে বিতৰ্ক কৰি থাকে। এতিয়া আপুনি সঁচা কথাটো যে কাৰোবাৰ যদি গুৰুত্ব থাকে, আজি মই মোৰ সমষ্টিত যদি প্ৰাক্তন বিধায়কজন নহ'লে মোৰ ভোটত ক্ষতি হয়, মই যদি অসুবিধা পাওঁ, তেওঁকতো মই হাত ভৰি ধৰি হ'লেও মাতি আনিম নহয়। আজি তেওঁ মোক প্ৰতিটো মুহূৰ্তত ওলোটা কথা কৈ গোটেই ইলেকশ্যনটোত যি টি কৰি থাকিলে, ইলেকশ্যনৰ দিনাখনো কৰি থাকিলে, তাৰপিছততো মই ইমান বৃহৎ মাৰ্জিনত জিকিলোঁ। তেওঁ বোলে বেলেগ সমষ্টিটো কৰা বুলি কোনোবাই অভিযোগ কৰিছে, এতিয়া কথাটো মই কোৱা কথাটো আপোনালোকে পুৰণা নতুনৰ সংঘাত বুলি ক'লে, দিলীপ শইকীয়া ডাঙৰীয়া এইটো ইমান বেয়াকৈ কৈ থ'লে কিয় ক'লে, কাৰণ দিলীপ শইকীয়াৰ সমষ্টিত গৈ তেওঁ পুৰণা মানুহ কিছুমান, মানে পুৰণা বুলি কৈ মানুহ কিছুমানক দিলীপ শইকীয়াৰ এগেইনষ্টত মানে উচতাবলৈ চেষ্টা কৰিছিল বুলি দিলীপ শইকীয়াক অভিযোগ কৰিছে, কৈছে, অন ৰেকৰ্ড কৈছে, অন ৰেকৰ্ড কৈছে। এতিয়া কোনো মানুহেতো যে দিলীপ শইকীয়া আৰু অশোক শইকীয়াৰ কাজিয়াখন দেখুওৱা নাই, কাজিয়াখন দেখুৱাইছে জয়ন্ত মল্ল বৰুৱা আৰু অশোক শৰ্মাৰ, এইটোতো ইণ্টেনশ্যন। আপোনালোক চৰ্চিত মানুহ নাই, নাই, দিলীপ শইকীয়াওতো চৰ্চিত মানুহ, দিলীপ শইকীয়া আৰু অশোক শৰ্মাৰ কাজিয়াখন দেখুওৱা নাই, তেওঁলোকে কোৱা নাই যে, কাৰণ তেওঁলোকক কাজিয়াখন ক'ব নোৱাৰে এইকাৰণে যে দুইজনে পুৰণা মানুহ, মানে আপোনালোকে যিটো পুৰণা বুলি কয় সেই পুৰণাত দুইজনে পৰে। আৰু মই সংবাদ মাধ্যমে বা মানুহে যিটো পুৰণা নতুনৰ সংখ্যা মোক নতুনত পেলাই লয়, মোৰোতো ন বছৰ হ'ল পাৰ্টিটো, ন বছৰ জীৱনৰ নটা বছৰ এই পাৰ্টিটোক দিছোঁ, কষ্ট কৰিছোঁ আৰু পাৰ্টিটো মোক দিছে। মই এইটো নকওঁ যে পাৰ্টিটোৱে মোক আজি মন্ত্ৰীৰ দৰে আসনত বহাইছে, ইমানখিনি দিছে, তাক মই স্বীকাৰ কৰোঁ। কাইলৈ যদি নিদিয়ে, নিদিলেও থাকিম, নিদিলেও পাৰ্টিত নিদিয়া দিনত মোক দেখা নাই, ঠেহপেচ নকৰে বিসম্বাদ, মোক নিদিয়া দিনত ঠেহপেচ দেখিছে জানো, মোক যিদিনাখন মই বিধায়ক হৈ ইয়ালৈ আহিছিলোঁ, মোৰ জীৱনৰ কেৰিয়াৰ আৰম্ভ হৈছিল মাত্ৰ, 11 চনত বিধায়ক হৈছিলোঁ, বিধায়ক হিচাপে কেৰিয়াৰ আৰম্ভ কৰি 16 পাইছিলোঁ, 16ত লগে লগে মই টিকট নাপালোঁ, মোৰ কেৰিয়াৰ আৰম্ভ হৈছিল, আৰম্ভ হৈছিল। তেতিয়াতো মই কোনোদিন এষাৰ শব্দ শুনিছিল নেকি, দলটোত ৰাতিপুৱা 9টা বজাত 10টা বজাত পাৰ্টি অফিচত আহোঁ, দিনটো পাৰ্টিৰ কামত যি দায়িত্ব দিছে, ক'ৰবাত প্ৰভাৰী কৰিছে, ক'ৰবাত দায়িত্ব দিছে, প্ৰথম স্পক্সমেন বনালে, ভাইচ প্ৰেচিডেণ্ট বনালে, য'ত যি দায়িত্ব দিছে চব কৰিছোঁ, কৰিবলৈ চেষ্টা কৰিছোঁ লাহে লাহে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি, আপোনালোকে এবাৰ দলত খবৰ ল'ব, যিবিলাকে পুৰণা নতুন কথাবিলাক কৈ থাকে, ব্যক্তিগত জীৱনত আটাইতকৈ ভাল সম্পৰ্ক পুৰণা মানুহখিনিৰ লগত মোৰ, কাৰণ মই দলটোত যি সময়ত 5 বছৰ বিধায়ক নাছিলোঁ, সেই সময়ত সেই পুৰণা মানুহবিলাক, যিবিলাকক আপোনালোকে পুৰণাৰ সংজ্ঞাত কয়, সেই মানুহবিলাকৰ লগত বহি 5 বছৰ দলৰ কাম কৰিছে, বিধায়ক হৈ গ'ল, গতিকে তেওঁলোকৰ অলপ এটা বিধায়ক হিচাপে এটা কামত থাকি গ'ল,
মই দলটোত তাতে পাঁচ বছৰ বহি আৰু সেইকাৰণে সকলো পুৰণা মানুহৰ লগত মোৰ সম্পৰ্ক ভাল কিন্তু অসমত এনেকুৱাকৈ কিছুমান মানুহে এষ্টাব্লিছ কৰিব বিচাৰে যেন মইহে পুৰণা আৰু নতুনৰ ক'ৰবাত সংঘাত কৰি আছোঁ আচ্ছা অন ৰেকৰ্ড মই এটা কথা ক'ব পাৰোঁ যেতিয়া কা আন্দোলন হ'ল আমি কা বিৰোধী শক্তিশালী স্থিতিত আছিলোঁ অসমৰ সংবাদ মাধ্যম বেছিভাগে আপুনি ইয়াৰ জানে গতিকে তেতিয়াৰ সময়ছোৱাত যেতিয়া বহুত পুৰণা মানুহ ফাঁহি চিটিকা দিছিল সেইটো সময়ত কিন্তু চেনেলৰ ষ্টুডিঅ'তে আহি আমাৰ লগত মোৰ লগতো আপোনাৰ কেইবাটাও খুব বিৰোধী মানে গৰম ডিবেট হৈছে কিন্তু সেই সময়ত ডিফেণ্ড দিবলৈ আপোনালোক কেইজনমানে লাগিছিল কা বিৰোধী আন্দোলনটোত কাটো আমাৰ আইডিঅলজিকেল কথা গতিকে আমি পলাই ফাট মাৰোঁতে আছিল সেই সময়ত বহুত যিবিলাক আপুনি পুৰণা বুলি কৈ আছে সেইবিলাক চব পলাই গৈছিলে বহুত মানুহ আমি মানে যেতিয়া বিজেপিৰ মানুহ মাতোঁ বহুত আপোনাক নেপালে পবিত্ৰ মাঘেইটা এনেকৈ দুজন মানুহ নেপালে মোৰ অৱস্থা বেয়া হৈ গৈছে দলৰ আদৰ্শৰ কাৰণে দলৰ কাৰণে আনকি এনেকুৱা ঘটনাও গৈছে যে একেবাৰে নিজৰ আত্মীয় স্বজন বহুতে কয় কিয় এইবিলাকৰ কথা মাতি থাকো তহঁতক ইমান মানুহে বেয়া পাই যায় অমুক হয় কাৰণ সেই সময়ত এটা মুভমেণ্ট এনেকুৱা হৈছিল কিন্তু আমি যিহেতু দল কৰিছোঁ দলৰ আদৰ্শৰ লগত একাত্ম হৈছোঁ গতিকে আমি আমাৰ ডিউটি কৰিছোঁ আৰু দলটোক তেনেকৈ লৈছিলোঁ আৰু সেইকাৰণে দলে আজি আমাক প্ৰতিদান দিছে দলে আমাক আজি এই সুবিধাটো দিছে কিছুমান মানুহে সুবিধাৰ লগত আহি ফটকে কিবা এটা উল্টা কথা কৈ দিয়ে পুৰণা নতুন এইবিলাক আচলতে ক'ব নাপায় আজি চাওক মোৰ কাৰণে দুখ লগা কথাটো যে অসমত আজি এনেকুৱা এটা পৰিৱেশ হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি কেনেকৈ অসমীয়া জাতিটোক গঠনত কাম কৰিব পাৰি এই কামটো কৰি আছোঁ মই নলবাৰীক ৰিপ্ৰেজেণ্ট কৰোঁ নলবাৰীৰ পৰা এটা অংশ ওলাই গৈ বি টি এ ডি বা বক্সা হৈছে গতিকে বি টি এ ডি এৰিয়াৰ আৰু নলবাৰীৰ কথা মই যিমান জানিম আপুনিও নিশ্চয় জানে আমি জানিমেই অসমৰ সেই বি টি এ ডি এৰিয়াটো এনেকুৱা এটা অঞ্চল যে এটা সময়ত বড়ো আৰু অসমীয়া মানুহে কেতিয়াও নিজকে বেলেগ বুলি ভবা নাছিল একেটা জাতিৰ মানুহ একেটা পৰিয়ালৰ মানুহ বুলি ভাবিছিল এনেকুৱা দিনো আমি চকুৰ সন্মুখত দেখিলোঁ আমি সৰুতে কেতিয়াও বড়ো আৰু অসমীয়াৰ সংঘাত দেখা নাই অকণমান ডাঙৰ হোৱাৰ পিছত এনেকুৱা দিন দেখিলোঁ যে বড়ো মানুহ আৰু অসমীয়া মানুহৰ বৃহৎ সংঘাত বি টি এ ডি এৰিয়াত থকা বহুত বড়ো অসমীয়া মানুহে নিজৰ পাম এৰি ফাৰ্ম হাউচবিলাক এৰি পলাই গুচি আহিব লগা হ'ল এনেকুৱা বড়ো অসমীয়াৰ সংঘাতৰ পৰিৱেশত অবড়োৰ নামত এটা সংগঠন অবড়ো বুলি হ'ব পাৰে নি বড়োৰ বিপৰীতে অবড়ো হ'ব পাৰে নি বোলে জাতিৰ নামত এটা সংগঠন হয় এটা জাতিৰ বিপৰীতে এটা সংগঠন হৈ গৈছে কিমান ডাঙৰ ভয়ানক কথা অসমীয়া জীৱনৰ কাৰণে কিমান দুখ লগা কথা এই অবড়োৰ নামত নৱশৰণীয়াৰ দৰে মানে দহ বছৰ জিকি গৈছে কিমান সংঘাত হ'ব লাগিব সেই সংঘাতৰ পৰিণতি শেষ কৰি আজি অসমত এজন জয়ন্ত বসুমতাৰীৰ দৰে ভূমিপুত্ৰ বড়োক গোটেই বড়ো অবড়ো অসমীয়া সকলো মানুহে ভোট দি জিকাই লৈ গৈছে কিমান ভাল দিনলৈ আহিলে সেই সময়ত যদি আমাৰ এজন বিধায়কে এই বৰ অসমখনক উজনি নামনি কৰি ভাঙি কথা কয় তাতকৈ দুখ লগা জীৱনত কিবা কথা আছে কোকৰাঝাৰ পৰিৱৰ্তন হৈছে এবাৰ যদি আজি সেই সময়ত এজন নিৰ্বাচিত বিধায়কে যেতিয়া উজনি নামনি বুলি কথা কয় তাতকৈ দুখ লগা জীৱনত কিবা কথা থাকিব পাৰে নেকি কওক অসমীয়া জাতিটোৰ কাৰণে তাতকৈ দুৰ্ভাগ্যজনক কথা থাকিব পাৰে এনেকুৱা ধৰণৰ বিষয়বোৰ কিমান স্পৰ্শ আজি অসমত সকলো মানুহ জাতি জনগোষ্ঠী মিচিং কাৰ্বি সকলো লগ হৈ এটা জাতি গঢ়িব লাগিব আজি গোটেই অসমখনক বাহিৰৰ আগ্ৰাসনকাৰীয়ে গিলি পেলাইছে আজি যদি ডিলিমিটেশ্যন নহয় আমি গিলি গৈছিলোঁ আমি শেষ হৈ গৈছিলোঁ জাতিটোক বচোৱাটো আমাৰ আটাইতকৈ ডাঙৰ কৰ্তব্য এনেকুৱা সময়ত কোনোবাই উজনি নামনিৰ কথা ক'ব তাকো ক্ষুদ্ৰ স্বাৰ্থৰ কাৰণে পায় নেকি আজি কি মই নলবাৰীৰ ল'ৰাজনে মই শিৱসাগৰত কি প্ৰচাৰ চলাব নোৱাৰোঁ মই নলবাৰীৰ ৰজনে ডিব্ৰুগড়ত গৈ প্ৰচাৰ চলাব নোৱাৰোঁ মন্ত্ৰী হিচাপে আপুনি নলবাৰী মন্ত্ৰী নহয়তো মই নলবাৰী মন্ত্ৰী নেকি আপুনি অসমৰ মন্ত্ৰী অসম চৰকাৰৰ মন্ত্ৰী মই এনেকুৱা এটা পৰিয়ালৰ মানুহ যে আহোম ৰজাই যি সময়ত এই অঞ্চলৰ বুজৰ বৰুৱা পাতিছিল মোৰ পূৰ্বপুৰুষক মল্ল বুজৰ পৰা মই আহোম ৰজাৰ যি ৰাজবংশক লৈ আজি গোটেই অসমে আহোম ৰাজত্বৰ স্বৰ্ণীল ইতিহাসবিলাক আমি কৈ থাকোঁ সেই আহোম ৰাজবংশই মোৰ পূৰ্বপুৰুষক নলবাৰীত বুজৰ বৰুৱা পাতিছিল নলবাৰীত মল্ল বুজৰ বৰুৱা সেইকাৰণে আপোনালোকৰ সকলোৱে খুৰা ভতিজালৈকে সকলোৱে বুজৰ বৰুৱা মল্ল বুজৰ বৰুৱা কিন্তু আমি হ'লোঁ সেই সম্পৰ্কৰে ডাঙৰ হোৱা মানুহ আজি সেই সম্পৰ্কত কোনোবাই যদি কয় উজনি নামনিৰ কথা উজনি নামনি কৰি আমাক বিভেদ কৰিব খোজে যে মই যোৰহাটত গ'লে ভোট ভাঙি যায় কি কথা কয় যোৰহাটত গ'লে ভোট যদি যোৰহাটত গ'লে ভোট ভাঙি যায় তেতিয়াহ'লে যোৰহাটৰ পৰা আদি কৰি এই গোটেই বিধায়কসকলে
কি পাগল হৈছে নেকি যে মোক যেতিয়াই তেতিয়াই মিটিঙত মাতি থাকিব? আজি কেইবাজনো বিধায়কক মই ইলেকশ্যনৰ সময়ত যাব নোৱাৰিলোঁ, তেওঁলোকে ফোন কৰি যন্ত দা আপুনি আহিব, আপুনি এখন সভা দিয়ক, মই সময় মিলাব নোৱাৰিলোঁ, দুই চাৰিজনৰ তাত মিটিং কৰিছোঁ। নকৰা কেইজনে মনত কৈছে দাদা আপুনি আমাক সময় নিদিলে, আপুনি এবাৰ আহিলে ভাল আছিলে, কি মোক মই গ'লে যদি ভোট ভাঙে তেতিয়াহ'লে তেওঁ মোক মাতিব নেকি? গতিকে তেওঁ মোক বেয়া পায় সেইটো বেলেগ কথা, তেওঁ বেয়া পাব পাৰে কাৰণ তেওঁৰ আদৰ্শটো বেলেগ হ'ব পাৰে, তেওঁ বেলেগকৈ ভাবিব কাৰণ তেওঁ ব্যক্তিগতভাৱে আপোনাক আক্ৰমণ কৰি থাকিব পাৰে ব্যক্তিগত, কিন্তু এনেকুৱা কথা ক'ব নোৱাৰিব নহয় সমাজত ভাঙোন আহিবলগীয়া কথা হ'ব নালাগে। যদি সেইসকল মানে এটা চিন্তা, ঠিক আছে যোৰহাটৰ ভোট পীযু ছাৰ জয়ন্ত মল্ল বৰুৱাই ভাঙিলে, পীযু ছাৰ জয়ন্ত মল্ল বৰুৱাৰ কাৰণে যোৰহাটৰ ভোট ভাঙিলে, আমি অহংকাৰী হ'লোঁ, মদ গৰ্বী হ'লোঁ, অমুক হ'লোঁ, তমুক হ'লোঁ, ঠিক আছে। তেতিয়া অসমৰ এঘাৰখন চিটত যে আমি ঘূৰি ফুৰিলোঁ, অসমৰ যে চৈধ্যখন চিটত ঘূৰি ফুৰিলোঁ, তাৰে যে এঘাৰখন জিকিলে, তাৰ কাৰণে কি আমি কৃতিত্ব নাপাম নেকি? আমাৰ মিটিঙত যে মানুহবিলাক আহে, আমি যে মিটিঙত মানুহে আমাৰ কথা শুনিবলৈ আহে, আমাক চাই যে ক'ৰবাত ভোট দিছে, ক'ৰবাত যে ভোট বাঢ়িছে, এই কথাটো আমি কৃতিত্ব নাপাম নেকি? সেইকাৰণে সেইধৰণে আপোনালোকৰ ব্যক্তিগত আক্ৰহবিলাক তেনেকৈ উজাৰি নিদিব যে পীযুষ আৰু জয়ন্তৰ কাৰণে ভোট ভাঙিলে। আমি দেখা পাওঁ বহুত মানে, মই ক'লো ধৰ আমাক সমালোচনা কৰিবলৈ একো নাথাকে। জয়ন্ত মল্ল বৰুৱা বেয়া হ'লে গোটেই নলবাৰীখন বেয়া হৈ যাব, বেয়া হ'বলৈ, যদি মই মই মানুহজন বেয়াই হ'লোঁ তেন্তে নলবাৰী মানে আমি নলবাৰী বুলি গালি পাৰিব নোৱাৰিম। অঁ গতিকে নলবাৰীৰ গোটেই মানুহেতো মোক মোক মই যদি অহং, এতিয়া চাওক আপোনালোকে বহুত কথা এতিয়া বহুত মানুহে এটা এষ্টাব্লিছ কৰিব খোজে, যেতিয়া আমাক একো নাপায় তেতিয়া অহংকাৰী হৈ গ'লোঁ। মই কেতিয়াবা দেখোঁ নাই অহংকাৰী বিষয়টোত আপোনালোকে আন যিয়ে নহওক আপোনালোকৰ মানে বিশেষকৈ আপোনাকে মই দুটা বাক্য কওঁ, যিহেতু আপুনি মোৰ লগত আছে, দুই এটা বাক্য নক'লেও হ'ল হ'লে মানে কিছু মানে মাজে মাজে আপোনালোকৰতো এইটো মোৰ প্ৰথম শ্ব' নহয়, বহুত শ্ব' কৰিছোঁ, বহুবাৰ কৈছোঁ, কিছুমান কথা আপোনালোকে নোকোৱাকৈ আৰু অকণমান মই এইটো নম্ৰমাৰ্জিত হোৱাটো বিচাৰোঁ। কাৰণ আপোনালোকে আমাৰ এটা কথা মনত ৰাখিব, আজি অসমত এশ বছৰীয়া যিজন মানুহ আছে সেইজন মানুহৰো আপুনি মন্ত্ৰী, মোৰো আপুনি মন্ত্ৰী, অসম চৰকাৰখনতো এজন মানুহ নহয়, আমাৰ সকলোৰে অসম চৰকাৰ, এই আমাৰ সকলোৰে অসম চৰকাৰখনৰ আপুনি এজন সন্মানীয় পদবীত থকা মন্ত্ৰী। এতিয়া আমি এটা ভাবিম নহয় যে আপুনি আপোনালোকে যে এনেধৰণে আমাৰ কথা বতৰা আহক, সেইকাৰণে মই আপোনাক কি ক'লোঁ যে আপুনি, মই নকওঁ যে ইলেকশ্যনৰ সময়ত এগ্ৰেছিভ কথা কোৱাটো আমাৰ প্ৰয়োজনৰ তাগিদা, তাত উপৰি বাকী সময়তো দুই এটা কথা মই নকোৱা বুলি অস্বীকাৰ নকৰোঁ, আৰু বহুত কথা মই নকোৱাকৈ যেও সেইটোৰ ব্যাখ্যা হৈ গ'ল সেইটো আপোনালোকে অস্বীকাৰ নকৰিব, কাৰণ মই আপোনাক মিনছ মানে আপোনাক মানে সামগ্ৰিকভাৱে প্ৰতীক হিচাপে কৈছোঁ, বহুত আমি নোকোৱা কথাকো সজাই পৰাই দিয়া হয়। মই কেতিয়াবা দেখোঁ মোৰ ফেচবুকৰ আপডেটত মানুহে আকৌ সমালোচনা কৰিব নোৱাৰি, এই জুবিনে ইয়াক কি কৈছিল এনেকৈ লিখে, জুবিন মই বন্ধু, সি মোক গালি পাৰিছে কিবা কৰিছে, ঠিক আছে জুবিনে মোক বেয়া বুলি ক'লে কাৰণে সেইটো লিখি আনন্দ তৃপ্তি লয়, পাশৱিক আনন্দ, এইটো এটা পাশৱিক আনন্দ লয় আৰু। এতিয়া মানুহে কয়, এতিয়া বহুত মানুহে এনেকুৱা পাশৱিক আনন্দ লয় যে ই ক'ব নোৱাৰিলে, এই অমুকে ই আহি ভোট ভাঙি থৈ গ'ল, ই আহি অমুক কৰি থৈ গ'ল কয়, সেইবিলাক লৈ আমি বহুত বেছি চিন্তা কৰিব পাৰে। অহয় আমি ছ'চিয়েল মিডিয়াত বাৰু আজি যিহেতু মই মন্ত্ৰী, গতিকে মই সমীহ কৰিব লাগিব, মই মানে সাধাৰণভাৱে মানুহৰ ওচৰত নম্ৰ হৈ থাকি মোৰ কাৰণে ভাল, কাৰণ মই থকা উচিত, কাৰণ ভগৱানে আমাক বহুতে দিছে বা দলটোৱে আমাক বহুত দিছে, গতিকে দলটোৱে যিহেতু দিছে দলটোৰ ক'তো ক্ষতি নোহোৱাকৈ, কাৰণ মোৰ কথাই যদি দলটোত ক'ৰবাত ক্ষতি কৰে ঠিক আছে, এইবাৰ যেতিয়া মোক বিভিন্ন ধৰণে বিভিন্ন কথা কৈছে মই সমালোচনাবিলাক পজিটিভলি লৈছোঁ যে হয় মোৰ ক'ৰবাত ভুল হৈছে নেকি, পিছত দেখিলোঁ যে নাই মোৰতো কিছুমান বস্তুত অলপ দুই এটা ক'ৰবাত ভুল নোহোৱা বুলিয়ে মই নকওঁ, কিন্তু বেছিভাগ বস্তু এনেকুৱা হৈছে যে নাই এইটোতো মই নোকোৱা কথাবিলাক মোক ইণ্টেনশ্যনেলি এনেকৈ টানি নিয়া হৈছে, গতিকে মই আজি আপোনাক এটা কথা ক'লোঁ, তাৰপিছত মই ভাবিলোঁ যে নাই এইবাৰ অকণমান সংবাদ মাধ্যমৰ পৰা প্ৰেছ মিট আৰু এইটোক বাদ দি বাকীবিলাক বেছি বাইট টাইট দি নাথাকে। ইলেকশ্যনৰ সময়ত কেতিয়াবা এই ভোটখিনি এনেকৈ যাব, এই ভোটখিনি এনেকুৱা যাব, এনেকুৱা কিছুমান মতলবতো কথা কয় আপোনালোকে, ক'বই লাগিব, ইলেকশ্যনটো ইলেকশ্যন, ইলেকশ্যনৰ সময়ত কাৰণ আপোনাৰ কথাবোৰৰ ক'ৰবাত এটা লক্ষ্যও থাকে। আচ্ছা মই ক'লোঁ ইলেকশ্যনৰ সময়ত কোৱা এগ্ৰেছিভ কথাবিলাকৰ প্ৰয়োজনৰ তাগিদা, সেইখিনিক আপুনি আমাৰ এনেকুৱা নহ'ব, আৰু এইটোও ঠিক যে এতিয়া ধৰক মোৰ 52 ইয়াৰ্ছ ক্ৰছ কৰিলোঁ, অসমত ভগৱানে মোক এই পৰ্যায়লৈ আনিলে, গতিকে মই যিমান সমী কৰি সৰু হৈ চলিব পাৰিম মোৰ কাৰণে ভাল। ধন্যবাদ জনাইছো ইমানখিনি কথা আপুনি, মই মই সেইটো অস্বীকাৰ লাইভ টেলিভিশ্যনত মই কওঁ যে মই সমী কৰি যিমান চলিব পাৰিম, কাৰণ মানুহে নম্ৰতা সমী কৰি চলা এইবিলাকক ভাল পায়, কিন্তু ৰাজনীতিত কেতিয়াবা কি হয় এগ্ৰেছিভনেছটোৰ প্ৰয়োজন আছে, সেইকাৰণে আজি আজিকালি আমি যিমান দূৰ পাৰোঁ যিহেতু মই দায়িত্বত আছোঁ, গতিকে মই দায়িত্বত থকা হিচাপে দায়িত্বশীল ব্যক্তি হিচাপে সেইখিনি কাম দায়িত্বশীল ব্যক্তি হিচাপে কৰিলে ৰাইজে ভাল পায়, সেইমানে
গতিকে মই কৈ চাওঁ, আমিতো আৰু এনেকুৱা নহয়, এটা দীঘলীয়া ইতিহাসৰ মাজেৰে শিকি শিকি ইয়ালৈ আহিছোঁ। বিবুৰা কলেজৰ সাধাৰণ সম্পাদক হিচাপে ছাত্ৰ জীৱনৰ ৰাজনীতি আৰম্ভ কৰিছিলোঁ 91-92 চনত। 91 চনৰ পৰা এনেকে আহি মুখ্যমন্ত্ৰী হিচাপে পাইছো, তাৰ পৰা এনেকে নামজলা মানুহ পাইছে, পাইছো পাই ইয়াৰ। আমিতো আৰু এনেকুৱা নহয় যে মোৰ দেউতাটো মুখ্যমন্ত্ৰী নাছিল, মোৰ দেউতাটো বহুত ডাঙৰ কিবা আছিল যে মোক আনি টপকৈ বহাই দিছে, সেনেকুৱা নহয়। আমি এটা ছাত্ৰ জীৱনৰ এখন কলেজৰ জেনেৰেল ছেক্ৰেটাৰীৰ পৰা জাৰ্ণি আৰম্ভ কৰি আজি ইয়ালৈকে আহিছোঁ। এতিয়া আমাৰো সংঘাতপূৰ্ণ জীৱন, আহি থাকোঁতে বহুত কথা শিকিছোঁ আৰু শিকোঁতে ক'ৰবাত ভুলো হৈছে, ভুলো শিকিছোঁ, শুদ্ধ শিকিছোঁ। ভুলটো ভুল বুলি ক'ব পাৰো। আৰু মই এটা কথা খুব বিশ্বাস কৰোঁ যে জীৱনত কাম কৰি যাব লাগে। কাম কৰোঁতে 10টা কাম কৰিলে এটা ভুল হ'ব, শুধৰাই লোৱাৰ সুবিধা লাগে। কিন্তু একো কাম নকৰাকৈ বহি থকা মানুহক মানে সমালোচনাও নকৰে। এতিয়া মই সেইটো পৰ্যায়ৰ মানুহ নহয় যে মই বহি থাকিম, মোক কোনো সমালোচনা নকৰক, মই কৰি যাম। সকলোৱে আপোনাক ভাল বুলি ক'ব সেইটো কথা নাই, কৰি যাম। কৰি যাওঁতে ধৰক এটা দুটা ঘটনা ঘটিব যিটোক মই সংশোধন কৰি ল'ব পাৰিম। এই নিৰ্বাচনেও আমাক ক'ৰবাত কিবা শিকাই থৈ গ'ল, সেইটো আকৌ শিকি ল'ম। এই মানুহবিলাকে যেতিয়া আমাক কমেণ্টছ দিয়ে, কমেণ্টছবিলাকৰ পৰা আমি কিবা শিকি লওঁ। মই কেতিয়াবা কোনে কি কৈছে সেইটোও চাই থাকোঁ, বা কোনোবাই কেতিয়াবা ক'লে, একদম সৰু ল'ৰাটোকো লগ পালে কেতিয়াবা কলেজৰ স্কুলীয়া ল'ৰা এটাইও কেতিয়াবা কয় যে ছাৰ আপোনাৰ এনেকুৱাটো ভাল পাওঁ, এইটো আপুনি নক'ব, এনেকুৱা তেনেকুৱা উপদেশ দিয়া মানুহ আছে। তেতিয়া তাৰ পৰাও মই ধৰি লওঁ যে নাই, এইটো ক'ৰবাত বেয়া হৈছে, কৰা উচিত, কৰা উচিত। আৰু সেইটোৰে আমি শিকি গৈ পেলাই কি এদিনতো সদায় 100% পাৰফেক্ট মানুহটো হ'ব নোৱাৰে, এটা ভাল হ'ব পাৰিলে ভাল। সামৰিব সময় হৈছে, মিনিষ্ট্ৰীৰ হিচাপত হ'ব। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সংবাদ মাধ্যমত কৈছে এমাহৰ ভিতৰত, ছাৰ সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এক্তিয়াৰ, গতিকে মই তেখেতৰ মন্ত্ৰী এজন, গতিকে মইতো আৰু সেই বিষয়ে ক'ব নোৱাৰোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি তো সংবাদ মাধ্যমত কৈছে। এটা বিষয়ে মই নিৰ্বাচনৰ পৰা বাহিৰলৈ যাওঁ, অভিযন্তাৰ গ্ৰেপ্তাৰ টকা লৈ আৰু তাৰপিছত এজন আপোনালোকৰে কৰ্মকৰ্তাক মুণ্ড ছেদ কৰি হত্যা, তেওঁ কটা মূৰটো এতিয়ালৈকে পোৱা নাই, এই কথাটোক লৈ বৰ চৰ্চা হৈছে। কিন্তু এই সময়ছোৱাত এটা হ'ল যে আপোনাৰ বিভাগটোত ক'ৰবাত দুৰ্নীতি চলি আছে, মানে বিভাগটো বাৰু চব বিভাগতে দুৰ্নীতি চলি আছে, কিন্তু এটা ছিৰিয়াছনেছ আৰু এলিগেশ্যনছ আৰু তেওঁৰ হত্যা যে ঠিকাদাৰ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টবিলাকত, ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত সাধাৰণতে ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰৰ মাজত এই ধৰণৰ সম্পৰ্কবিলাক চলি থকাটো মানে আমিও শুনি থাকোঁ আৰু তাক প্ৰমাণ সহকাৰে ধৰাটোও সম্ভৱ নহয়। কিন্তু আমি যেতিয়াই এনেকুৱা ধৰণৰ অভিযোগ পাইছোঁ, আজি এনেকুৱা ইঞ্জিনিয়াৰ ধৰা পৰিছে, এজন দুজন নহয়, মোৰ বিভাগৰ কেইবাজনো ধৰা পৰিছে, কিন্তু তাৰ মাজত বহুত সৎ ইঞ্জিনিয়াৰো আছে। মোৰ দুটা কথা, যে এটা হ'ল এনেকুৱা ধৰণৰ দুৰ্নীতি থকা ইঞ্জিনিয়াৰসকলক লৈ যিটো আমাৰ অসুবিধা বা আমি তাৰ ওপৰত কঠোৰ হোৱাৰ প্ৰয়োজন আছে, ঠিক তেনেদৰে এই কথাবিলাকে বা এই ধৰণৰ কথাবিলাকে যাতে আমাৰ ইঞ্জিনিয়াৰ ভাল ইঞ্জিনিয়াৰসকলৰ গতিটোক স্তব্ধ নকৰে সেইটোও চাব লাগে। কাৰণ আজি মই এটা কথা আপুনি মানি ল'ব লাগিব যে মই অসমত যেতিয়া জল জীৱন মিছন আৰম্ভ হৈছিল তেতিয়া মাত্ৰ 1% মানুহে পানী পাইছিল, 100,000 মানুহে পানী পাইছিল, 1%ৰ পৰা আজি প্ৰায় 80% হৈ গ'ল। এই যে 1-80%লৈ যিটো জাৰ্ণি এই ইঞ্জিনিয়াৰসকলেতো কৰিছে, এই বিষয়াসকলেতো কৰিছে, ইমান আৰু উইদিন 3 ইয়াৰ্ছ, 19 আৰম্ভ হৈছিল, 3-4 ইয়াৰ্ছ, 19 চনৰ 15 আগষ্টৰ পৰা আৰম্ভ হৈছিল, গতিকে মাত্ৰ এইকেইটা বছৰে 20-21-22-23-24 এইকেইটা বছৰৰ ভিতৰত 1% to 78-79% যিটো জাৰ্ণি, সেই একেই ইঞ্জিনিয়াৰ, সেই একেই মানুহ, স্বাধীনতাৰ 70 বছৰত তেওঁলোকে 1% পানী দিয়া ডিপাৰ্টমেণ্ট এটাই মাত্ৰ 3.5-4 বছৰত 78% পানী দিয়া লৈ যোৱা অৱস্থাটোত, এতিয়া কথাটো এনেকুৱা যে অসমত এতিয়া 29,000 আঁচনি চলি আছে, 29,000 অসমত নিউজ বজাবলৈ, ডেইলি এটা নিউজ বজাবলৈ 365 বেয়া হ'লেও ডেইলি এটা নিউজ বজাব পাৰে নে নোৱাৰে। অসমত এতিয়াও আমি হেণ্ডঅভাৰ আঁচনি প্ৰায় 8,000 হৈছে, 8,000 হেণ্ডঅভাৰ হৈছে, বাকীবিলাকৰ কাম চলি আছে। 8,000 যিখিনি ফাংচনেল স্কীম, সেই স্কীমখিনিৰ ভিতৰত বহুত বেছি দিপাং হৈ থকা নাই। মই কেইদিনমানৰ ভিতৰত তথ্য সহকাৰে ৰাইজৰ হ'ব ৱেবত মানে অনলাইন কৰি থৈ দিম যে এইকেইটা আঁচনি আমি সম্পূৰ্ণ হোৱা বুলি কৈছোঁ, এইকেইটা আঁচনিত যদি কিবা অসুবিধা আছে আপোনালোকে মোক জনাব। এতিয়া যিটো আঁচনিৰ কাম চলিয়ে আছে, হেণ্ডঅভাৰে হোৱা নাই, তাক লৈনো নিউজ বুজি আহে কেতিয়াবা? যিটো আঁচনি মোৰ জল জীৱনৰ লগত ৰিলেশ্যনে নাই, ক'ৰবাত বেলেগ চলি আছে, সেইটোও লিংক কৰি দিয়ে। আৰু কেতিয়াবা কি হয়,
গুৱাহাটীত পানী নাপালে আমি আপোনালোকক গুৱাহাটীত পানী নাপালে ভাবে যে জয়ন্ত মল্ল বৰুৱাই পানীৰ বিভাগৰ মন্ত্ৰী, কিন্তু গুৱাহাটীৰ পানীটো মোৰ দায়িত্ব নহয়, মোৰ বিভাগে নপৰে। এতিয়া গুৱাহাটী বাদ দিয়ক, নলবাৰী টাউনৰ পানীটোৱে মোৰ ডিপাৰ্টমেণ্টত নপৰে, যোৰহাট টাউনৰ পানীটো মোৰ ডিপাৰ্টমেণ্টত নপৰে, কিন্তু তাৰে মাজতে আকৌ যোৰহাটৰ স্কিম এটা আমি কৰি আছো। সেইকাৰণে এই ধৰণৰ কিছুমান কথা আছে। সেইকাৰণে মই ভাবিছোঁ যে খুব কম দিনৰ ভিতৰত মই অনলাইনত ৰাজহুৱা কৰি থৈ দিম যে এইকেইটা স্কিম আমি 100% কৰি থৈ ইয়াক ৰাজহুৱা পানী দিয়াৰ কাৰণে ৰাখি থৈছোঁ। এইকেইটা আঁচনিত যদি কিবা অসুবিধা আছে, কিন্তু বিভাগৰ কথা পাতিবলৈ মই আকৌ এদিন মাতিম। আজি খালি প্ৰশ্নটো কৰিলো যে ইঞ্জিনিয়াৰ কৰাপচন আৰু ঠিকাদাৰ নেক্সাছটো, এটো বৰ ডাঙৰ ঘটনা হৈছে কিন্তু, হয় অসমীয়া জ্বলাই দিয়া ঘটনা সমাজত, এটো এটা অসমৰ দৰে এখন ৰাজ্যত এটো বহুত ডাঙৰ ঘটনা। মই আমি অত্যন্ত স্থিতি ল'ব লাগিব, লগালগ ইমিডিয়েটলি মই যেনেকে মুখ্যমন্ত্রী ডাঙরিয়াক লগালগ জানাইছো, মুখ্যমন্ত্রী ডাঙরিয়া লগালগ সেই বিষয়ে যি যত যেনেকে হোম ডিপার্টমেন্টত যি করিব লাগে, পুলিশ তাত গৈ যি করিব লাগে সব কৰিছে। তার লগে লগে মই লগালগ আকৌ তার প্রতীক মানে উলটা এফেক্ট যাতে আমার অভিযন্তাসকলৰ ভাল অভিযন্তাসকলৰ নপরে, কারণ তেওঁলোকে ভয় খাই যায় কাম রই দিব পাৰে। সেই সেইটো কোড অফ কন্ডাক্ট চলি থকার মাজতো মই আমার প্রশাসনের মুরব্বীসকলক ফোন করে কৈছো যে সকলো ইঞ্জিনিয়াৰক ভয় খাবলগীয়া নাই, কাম করা মানুষের কারণে সব ঠিক আছে, ভালকে সৎভাবে কাম করা মানুষ কেউ চিন্তা করব নালে, অসৎ মানুষবিলাকে কেবল সাবধান হোক। কিন্তু এনেকে যে পয়সা খাই আছে আপনি গম পাইছিলে শুনেছেন, আপনার নজর থাকে না বা আপনার কথাটা এনেকা যে জানে আপনাদের ব্যবস্থা নয় ডিপার্টমেন্টত, যেহেতু একটু মেজারমেন্ট লই টাকা পয়সা পায়, গতি মেজারমেন্ট করা মানুষজন ইঞ্জিনিয়ার, এক ফুট মেজারমেন্ট বড়াই দিলে কোথাও 1,00,000 টাকা বাড়ি যায়, 2 ফুট কমাই দিলে 2,00,000 টাকা কমি যায়। গতি এই ধরনের মেজারমেন্ট করে যত বিল ওলায় সেই ডিপার্টমেন্ট বিলাকত অকমান তো ইঞ্জিনিয়ার আর ঠিকাদারের মাজত এনেকা ধরনের কথা, কিন্তু জিরো টলারেন্সের কথা একটা আছে, আমি তো জিরো টলারেন্সত চলিয়ে থাকো যিমান দূর পারো, 200 টাকা থাকলে হাত ডঙাই আছে আমি দেখাই আছে। অভিযোগ আহার লগে লগে আমি যেনেকে ভিজিলেন্সে মনিটর করেছে, ভিজিলেন্স ধরেছে, বহুত ধরেছে। এতিয়া আপনিও যদি কারবার সাংবাদিক হিসাবে পায় মোক একটা অভিযোগ দিয়ে দিব, মই যেনেকে যি করব লাগে করব পারা, জিরো টলারেন্সত আমি আছো, কিন্তু দায়িত্ব তো সকলোরে আছে, দায়িত্ব সকলোরে। আর এনেকা নহয় আজির তারিখত বহুত রাইজেও দায়িত্ব পালন করে আমাক খবর বিলাক দিছে, কারণে আমি পারিছো, ভিজিলেন্সে এদিনতে 4-5 জন লাগে ধরেছে। গতি সেইকারণে মই ভাবো যে এইবিলাকত আমি সরকারখন কঠোর হয়ে আছে আর কঠোর হয়ে থাকিব। ধন্যবাদ জানাইছো ইমানখিনি সময় দিয়ার বাবে, আর বহুকেইটা গুরুত্বপূর্ণ বিষয়ত স্পষ্টকৈ আপোনাৰ মতামত দিয়াৰ বাবে। বহু প্ৰশ্ন আছিল, প্ৰশ্নখিনি সুধিবলৈ যত্ন কৰিলোঁ, উত্তৰ আপোনালোকে শুনিলে, ধন্যবাদ জনাইছোঁ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক, আৰু পুনৰ এবাৰ আপোনাৰ বিভাগৰ কাম কাজলৈ এবাৰ মুখামুখি হোৱাৰ আশা ৰাখিছোঁ আৰু অনুষ্ঠানক সামৰণি মাৰিছোঁ। শুভৰাত্ৰি। হোটেল মেনেজমেণ্ট।